তোমারও লাইফ ধ্বংস হবলে বেশি দিন নাই, ধরি লওয়া কাউন্টডাউন আরম্ভ হবতো লাগবই বোলে কথাতে কয় আর্জিলে ভুঞ্জিব লাগে। এইখানি দুঃখ তুমি আর্জিত হইসা, ভুঞ্জিবই লাগিব। বাইদে এতিয়া আর দাদা বাইদেউর কথা আপনি ভাবিব নালাগে, জীবনটো আপনি এনেকয়ে পার করব লাগিব অকলহরে। আর আজিকালিনো কোন লড়া ছোৱালীয়ে মাক দেউতাকক প্রতিপালন করে? আপনার লগত বিয়া ঠিক হওয়ার পিছতো মই আপনার লগত বিয়াত নবহি, ভুল কাম করা নাই। কারণ আপনার দরে এনেকুয়া মহান হৃদয়ের মানুষের বাবে মই উপযুক্ত পত্নী হব নোৱাৰো। ভগবানে সেই আপনার কারণে রুনঝুনবাগ রাখি থৈ দিছে। মই গম পাইছিল আপনার দুইজনে তো কোম্পানির ফালে পিঠি দিলেই, এটা ভাল রিজাল্ট এটা আশা করে কি লাভ? ঘরের সমস্যাবুরে মোক বিজনেসের পর দূরত রাখিলে, মই নিজে ইচ্ছা করে পিঠি দিয়া নাই। আর মৃত্যিক সি কিয় আজি এমাহে গুয়াহাটীত আছে গো? তার গাত কথা লগাই নাই নি? চিয়ার্স। কংগ্রেচুলেশন মিস্টার উপমেন্যু, আমার কোম্পানি ইমান ডাঙর প্রজেক্ট এটা লাভ করেছে। আশা করছো এইটো জাস্ট বিগিনিং হে, ইয়ার পাছত আর বহুত ডাঙর ডাঙর প্রজেক্ট লাভ করব। থ্যাংক ইউ সো মাচ আন্টি, ওয়েলকাম। অভিনন্দন আসলে মই আপনাকে দিব লাগে, আজি যি হয়েছে গোটেখিনি আপনার কারণে হয়েছে। সে মই ভাবো আমি যদি এনেদরে টিম হয়ে কাম করো তেনহলে মৃত্যিক এন্ড কোম্পানি আমার লগত চ্যালেঞ্জ করব নোৱাৰিব। ময়ো তাকে ভাবিছো। আমার কোম্পানিয়ে ইমান ডাঙর প্রজেক্ট এটা পাইছে, সো মই ভাবিছো আজি ঘরত একটা গ্র্যান্ড পার্টি দিম। বঢ়িয়া, আমার অফিসের এমপ্লয়ী আর শুভাকাঙ্ক্ষী সকলক ইনভাইট করে দিয়া। ওকে শিওর। আমার পার্টির আনন্দ উল্লাস কিন্তু মৃত্যিকর ঘরলেকে যাব লাগিব। লেটস এনজয়। কি হলনো ডক্টরের লগত কথা পাতিলি? অ, ডক্টরের লগত কথা পাতি আইছো। ডক্টরে রিলিজের অর্ডারটো দিলি, পয়সা পাতিখিনি মৃত্যিক ভিন্দ কাউন্টার দি গৈছে, তহঁতক কাপড় কানিবিলাক সামৰি হল নাই? হৈছে আৰু, অলপ বাকি আছে। ডাক্তৰৰ নম্বৰটো তোক মই হোৱাটছএপত চেণ্ড কৰি দিম, কিবা অসুবিধা হলে তই ফোন কৰি ল'ব পাৰিবি। এতিয়া দাদাক নিয়াটো কি হ'ব? এম্বুলেঞ্চ এখন ঠিক কৰিছোঁ। এই তহঁতৰ কাপোৰ কানি সামৰা হ'ল যদি আমি যাব পাৰোঁ আৰু। তাকেইতো। অ' পাৰিজাত, বেগত ভৰাবলৈ কিবা থাকিল নেকি ভালকৈ চাবাচোন। আচ্ছা ৰ'বাচোন, হেৰি মানে হস্পিটেলৰ পৰা দুজন মানুহ তোমালোকৰ লগত যাবই, তোমালোক দুজনীতো থাকিবাই, গতিকে ইমান চিন্তাৰ কাৰণে কোনে? মই ভাবিছোঁ এপাক ঘৰৰ পৰা আহোগৈ নেকি নগাঁৱলৈ। অঁ, আজি এমাহে তহঁতৰ লগত আছোঁ নহয়, কাপোৰ কানিবিলাকৰ একেবাৰে অৱস্থাই নাইকিয়া হৈছে, সেইকাৰণে ভাবিছোঁ ঘৰলৈকে গুচি যাওঁ নেকি। ফোন কৰিলে বাৰু মই আহিম বাৰু, তই চিন্তা কৰিব নালাগে। হ'ব দে, আমি দুজনী আছোঁ নহয়, পাৰিম এতিয়া। আজি এমাহে তই যিমানখিনি কষ্ট কৰিলি মই গোটেই জীৱন পাহৰিব নোৱাৰোঁ। হ'ব দে, তই এতিয়া মোক প্ৰশংসা কৰিব নালাগে, সোনকালে ওলাই আহ, মই কাগজখিনি লৈ লওঁগৈ। ঠিক আছে, ঠিক আছে, ব'লা পাৰি যা। আহি পালে? অঁ। পলাশক আজি ৰিলিজ দিলেনে? পলাশক ৰিলিজ দিলে আৰু হস্পিটেলৰ গোটেই লেনদেন মই ক্লিয়াৰ কৰি থৈ আহিছোঁ, তাক চাগে এতিয়া ঘৰলৈ পঠিয়াই দিলে। হয় নেকি? ডক্টৰে কি বুলি কৈছে? ডক্টৰৰ মতে এতিয়া বেছি চিন্তাৰ কাৰণ নাই, লাহে লাহে পলাশকৰ আগৰ অৱস্থালৈ ঘূৰি আহিব, এতিয়া মাত্ৰ কেয়াৰ কৰাহে কথা। হেৰি এটা কাম কৰাচোন, মোৰ ফোনটোত চাৰ্জ একেবাৰে নাই, চাৰ্জত দি দিয়াচোন। অঁ। ৰুঞ্জুন, এটা ইণ্টাৰেষ্টিং কথা কি জানা? কি? আজি গুণগুণে মোৰ লগত ভালকৈ কথা পাতিছে। কি? গুণগুণে আপোনাক মাতবোল কৰিছে? অকল মাতবোল কৰাই নহয়, তাই মোক ক্ষমাও খুজিছে। অৱশ্যে মই তাইক ভদ্ৰভাৱেৰে ভালকৈ কথাবোৰ বুজালোঁ। হ'ব দিয়ক, এইবোৰ কথা পাছতো পাতিব পাৰিম। আপুনি হস্পিটেলৰ পৰা আহিছে, হাত মুখ ধুই লওক ভালকৈ, যাওক ফ্ৰেছ হৈ লওক, মই চাৰ্জত লগাইছোঁ। হেল্ল'। অঁ অঁ অঁ, আহিব দেই আপোনালোকে। ঠিক আছে, ঠিক আছে বাৰু। অঁ ঠিক আছে। হেল্ল'। হয়, অঁ আপোনাক জনোৱাই হোৱা নাছিলে, ঠিক আছে আণ্টি। হয় হয়, খবৰটো পাইছে নহয়, ঠিক আছে বাৰু, দিয়ক দিয়ক। হেল্ল'। অঁ শৰ্মা দা, অঁ আপুনি 6:30 পোৱাকৈ আহি যাব, ঠিক আছে বাৰু। হয় হয় হয়, অঁ অঁ ঠিক আছে। অঁ উপমন্যু, ইমানবোৰ ফোন আহি আছে, ইভিনিঙলৈকে পাৰ্টি এৰেঞ্জমেণ্ট কৰিছোঁ আৰু তুমি হঠাৎ কলৈ যোৱা? তোমালোকে এইবোৰ ৰেডি কৰা, মই অলপ মামীৰ মুখখন চাই আহোঁ। মামী মানে মৃত্যিকহঁতৰ ঘৰলৈ? তেওঁৰ কাৰণেতো মোৰ আজি এই ছাকচেছ, সৰুতে মোক হিংসা নকৰা হ'লে
এই চেলেঞ্জটো মোৰ মগজুলৈ নাহিলেহেঁতেন আৰু তেতিয়া মই এইখিনি অৱস্থা নাপালোহেঁতেন। গতিকে যি হৈছে মোৰ মামা মামীৰ আশীৰ্বাদ বুলি ভাবিছোঁ। গতিকে এই শুভ মুহূৰ্তত তেওঁৰ মুখখন অলপ চাই আহোঁ। তুমি যাব খুজিছা যিহেতু মোৰ একো আপত্তি নাই, কিন্তু মনত ৰাখিবা পাৰ্টিলৈ যাতে দেৰি নহয়। মই যাম আৰু আহিম। বাই বাই। মায়ে ফোন কৰিছে, ৰিচিভ কৰোঁ নে নকৰোঁ? হেল্ল' মা, এইটো মেট্ৰিকৰ ফোন হয়নে নহয়? আনৰ ফোন কল আনে ৰিচিভ কৰিলে মই ভাল নাপাওঁ। দয়াকৰি এইটো যাৰ ফোন তেওঁক দিলে মই ভাল পাম। মা, তেওঁ বাথৰুমলৈ যোৱাৰ কাৰণেহে মই ৰিচিভ কৰিলোঁ। মা, তুমি এটা এটা কৰি ঘৰখনৰ সকলোৰে মনবোৰ ভুলালা। মোৰ মনো ভুলাব পাৰিম বুলি নাভাবিবা। পিছে স্বামী দেৱক তোমাৰ ৰখীয়া কৰি ৰাখোঁতে ৰাখোঁতে এইফালে যে বিজনেছ ফ্লপ মাৰিছে কথাটো গম পাইছা নে নাই? আজি টেণ্ডাৰ পাছ নহ'ল। এতিয়া তুমি মোক কোৱা, তুমি এইখন ঘৰলৈ অহাৰ পিছত মানুহৰ মন ভুলোৱাৰ বাহিৰে কি ভাল কাম কৰিলা? আচলতে মা, তুমি ঘৰ এৰি যোৱাৰ পিছতহে পৱনে আহি কাবেৰীক লৈ গৈছে। তুমি থকা হ'লে হয়তো সেইখিনিও নহ'লগৈহেঁতেন। এতিয়া কাবেৰী আৰু পৱনক গুৱাহাটীলৈ মাতি এসাঁজ ভাত খুৱাই সিহঁতৰো মনটো ভুলাই থলা। আপুনি কথাবোৰ ভুলকৈ বুজি আছে মা। এৰা, মইহে এতিয়া ভুলকৈ বুজিলো। তাকেইতো, তোমাৰ চকুতনো মই শুদ্ধ আছিলো কেতিয়া? মোৰ দুটা সন্তানক তুমি কাঢ়ি ল'লা। তুমিতো সাধাৰণ মহিলা নহয়। শুনা, এতিয়া মই তোমাক ভৰিতে ধৰিছো। কিয় তেনেকৈ কৈছে মা? একো নহয়, সেইখিনি সন্মানৰ তুমি যোগ্য। এতিয়া পাৰিলে মৃত্তিকক নগাঁৱৰ ফালে এপাক পঠাবা, নহলে বিজনেছ বুলি যে আমাৰ কিবা আছিল সেইকণো নাথাকিব। কি হ'ল ৰঞ্জন? মায়ে ফোন কৰিছিল। লওক। অ মা, বহুদিনৰ মূৰত মাতটো শুনিলোঁ। মাৰ বুলি যে কোনোবা এজনী আছিল পাহৰিলিয়ে চাগে। ভাল খবৰ এটা আছে কাৰণে আজি ফোন কৰিলোঁ মা। অঁ, আজি টেণ্ডাৰ পাছ নহ'ল। দেউতাৰ চিন্তাতে জলকা লাগিছে। তোৰতো এইবোৰ কাম ধান্দা নাই, গতিকে মায়ামোহ এৰিব পাৰ যদি এপাক আহি যাবি, নহ'লে দেউতাৰলৈ ফোন এটাকে কৰিবি। কথাবোৰ মা মই এতিয়াহে শুনিছোঁ। কাণৰ কাষত বেলেগ কথা ভাঁহি থাকিলে এইবোৰ কথা শুনিবি কেনেকৈ? তই খবৰ ৰাখিব নালাগে। হ'ব দে, ময়ে সময়ে সময়ে খা খবৰ দি থাকিম। ঘৰ এখন আছে বুলিতো তই পাহৰিলি। হ'ব দে, তই বহুত ডাঙৰ হ'লি, আৰু ডাঙৰ হ। হেল্ল' ৰঞ্জুন, মাৰ হৈ মই তোমাক চৰি কৈছো। কিয় তেনেকৈ কৈছে? মই বেয়া পোৱা নাই নহয়। আচলতে আমাৰ ভাগ্যই বেয়া, সকলোৱে কথাবোৰ সহজে বুজি পায় কিন্তু মায়েহে বুজিবই নোখোজে। জীৱনটোত কিমান স্বাৰ্থপৰ হৈ পৰিছিলোঁ মই, কিন্তু কপালখনটো মই নিজৰ ইচ্ছামতে ভগৱানৰ পৰা কাঢ়ি ল'ব পৰা নাই। বৌ হেৰা, আহি পালোহি। তুমি ইমান দিনে হস্পিটেলত আছিলা, ঘৰখন নেদেখি চাগে তুমি মনে মনে বৰ অশান্তি পাই আছিলা ন? এতিয়া একো নাই, আমি ঘৰ আহি পালোঁ নহয়। এতিয়া মই আছোঁ, পাৰিজাত আছে, তুমি একো চিন্তা কৰিব নালাগে। তুমি মাত্ৰ সোনকালে সুস্থ হৈ উঠা। বৌ, এনেকৈ দাদাৰ লগত কথা পাতি কি লাভ? দাদাই একো উত্তৰেই দিব নোৱাৰে। নহয় অ, দাদাই চাগে মোক মনে মনে বেয়া পাই আছে।
মোৰ ওপৰত অভিমান কৰি আছে। এতিয়া আমি ঘৰ আহিলো নহয়, চাবা দাদাই সোনকালে মাতবোল কৰিব। এনেকুৱা নকৰিবাচোন বৌ, দাদাই বৰ কষ্ট পাব। ডাক্তৰে কি কৈছে, দাদাৰ লগত হাঁহি মাতি কথা পাতিলে দাদাই সোনকালে মেমৰি উভতাই পাব। তাৰপিছত আৰু এইবোৰ কি? ৰঞ্জুন, মাৰ হৈ মই তোমাক চৰি কৈছো। কিয় তেনেকৈ কৈছে? মই বেয়া পোৱা নাই নহয়। আচলতে আমাৰ ভাগ্যই বেয়া, সকলোৱে কথাবোৰ সহজে বুজি পায়, কিন্তু মায়েহে বুজিবই নোখোজে। মাৰ খংটো ক'ত মই বুজি পাইছোঁ। আমাৰ যে টেণ্ডাৰ পাছ হোৱা নাই, মায়ে সেইকাৰণে মোক বেয়া পাই আছে, আৰু মই গুৱাহাটীত থকা কথাটোতো মোক বেয়া পাই আছে। মই অফিচৰ কামত বেছি মন দিয়া নাই কাৰণে এনেকুৱা হোৱা বুলি ভাবিছে চাগে। বুজিছোঁ, ঘৰখনৰ কথা বেলেগ, বিজনেছৰ কথাও বেলেগ। বেয়া লাগিছে মায়ে একেলগে সকলোবোৰ সাঙুৰি লৈছে। চোৱা ৰঞ্জুন, ঘটনাবোৰ যিয়ে নহওক কিয়, প্ৰকৃত কথাবোৰ মই এতিয়া ধৰিব পাৰিছোঁ। সৰুৰে পৰা প্ৰত্যেকটো কথাই মই মাক সুধিহে কৰিছিলোঁ। মোৰ প্ৰত্যেকটো অভাৱ অনুভৱ মায়েহে পূৰণ কৰিছিল, আৰু সময়ৰ গতিত তুমি মোৰ জীৱনলৈ আহিলা। গতিকে এতিয়া তোমাৰ লগত এনেকৈ ঘৰৰ পৰা বাহিৰত থকাটো মাৰ একেবাৰে সহ্য হোৱা নাই। ক'বলৈ গ'লে আমি যদি মাৰ দৃষ্টিৰে কথাবোৰ চাওঁ, মা চাগে শুদ্ধ। মোক সৰুৰ পৰা তুলি তালি মানুহ কৰিলে, এতিয়া যিখিনি সময়ত মোক কাষত পাব লাগিছিল সেইখিনি সময়ত মায়ে অকলশৰীয়া অনুভৱ কৰিছে। বুজিছোঁ, কিন্তু আমিতো মাক গুৰুত্ব নিদিয়াকৈ থকা নাই। থকা নাই, মায়ে ভাবিছেহে। সঁচা কথা ক'বলৈ গ'লে মই মাক সময় একেবাৰেই দিব পৰা নাই। মাৰ লগত ভালকৈ কথা পাতিবলৈ মোৰ সময়ে নাই। গতিকে মায়ে ভাবিছে চাগে মই একেবাৰে সলনি হৈ পৰিছোঁ, আৰু মই যোৱা এমাহ ধৰি গুৱাহাটীত কিয় আছোঁ মায়েতো গম নাপায়। বাৰু যি নহওক, মই মাৰ মনটো সলনি কৰিব লাগিব, মাৰ মনৰ পৰা এই কথাবোৰ আঁতৰাব লাগিব। বাৰু ৰঞ্জুন, এতিয়া সেইবোৰ কথা বাদ দিয়া, তোমাৰ মনটো পাতল হ'বৰ কাৰণেহে মই কথাখিনি কৈছোঁ। যিয়েই নহওক, মায়েহে গালি পাৰিছে, মাৰ কথাত ধৰি থাকি লাভ নাই। ইফালে টেণ্ডাৰো পাছ হোৱা নাই বোলে। ৰ'বা, মই শইকীয়াৰ লগত কথা পাতোঁ। বৌ, কিনো অনবৰতে একেবোৰ কথাকে ভাবি থাকা? ভাবিছোঁ, সঁচাকৈ মই ইমানদিনে চকু থাকিও অন্ধ, জ্ঞান থাকিও অজ্ঞানী হৈ আছিলোঁ। কিন্তু আজি বুজি পাইছোঁ, আবেগত উটি ভাহি থকা ছবিখন আৰু বাস্তৱ জীৱনৰ ছবিখনৰ মাজত পাৰ্থক্য কিমান। এইবোৰ কি কৈছা? কিমান ঠেক মানসিকতাৰ মাজত মই জীয়াই আছিলোঁ। ইচ্ছাৰ ধৰণে মই পলাশক নিজৰ কৰি লৈছিলোঁ। তোমালোক মা দেউতা বা ভিনদেউ সকলোকে মই শত্ৰু জ্ঞান কৰিছিলোঁ। জীৱনটোত কিমান স্বাৰ্থপৰ হৈ পৰিছিলোঁ মই, কিন্তু কপালখনটো মই